যে ষ্টেৰিলাইজেশ্যন কৰোৱাটো এটা বহুত ডাঙৰ চেলেঞ্জ হৈ যায় কাৰণ যোনখিনি তাৰ স্পেচিয়েলি দ্য পোষ্ট অপাৰেটিভ কেয়াৰ ৰাইট Yes, exactly. that it be a female or a male the post operative care is not expensive but it's like very challenging. Yes. মানে যোনে এখিনি লব কেয়াৰ লব নোৱাৰে এটো কেতিয়াও কৰিব নালাগে কাৰণ নহলে তাৰ লাইফটো ইনি স্পইল কৰি দিয়া হয় সেইটো হয় so coming back to the questions so how do you manage to meet the financial needs like food rights or rescues or হেনকাবোৰটো ভালেমানখিনি টকা পইচাৰ প্ৰয়োজন হয় এই financial needs বোৰ আপোনালোকে কেনেকৈ পূৰণ কৰে financial needs মানে একদম ইনিশিয়ালি কৰতে নিজে কৰিছিলো যি পাৰো আৰু খৰখুৰাকে যিমান দূৰলৈকে এফৰ্ড কৰিব পাৰো নিজে কৰিছিলো কিন্তু তাৰ পিছত থ্ৰু সোশ্যাল মিডিয়া people started helping us এতিয়াও বহুতে হেল্প কৰিছে কিছুমান মোৰ ফ্ৰেণ্ডছ আছে দিল্লী জয়পুৰ এইবিলাকৰ পৰাও কিছুমানে হেল্প কৰিছে জোহাটৰো বহুতে হেল্প কৰিছে কিছুমানে খানা দিয়ে কিছুমানে চাউল তাউল এনেকুৱা দিয়ে কিছুমানে ফাইনান্সিয়ালি মানে মনিটাৰী হেল্পো কৰে ট্ৰিটমেন্টৰ কাৰণে কৰে প্লাস আমি এজন খুব ভাল ডক্টৰৰ লগত আমাৰ মানে কানেকশন আছে প্ৰশান্ত বৰুৱা বুলি তেখেতে আমাক বহুত ইনফেক্ট ষ্ট্ৰেট আপ হ'বলৈ হলে তেখেতে ফ্ৰী কে ট্ৰিটমেন্ট কৰি দিয়ে তেখেতে নিজৰ কিবা হেৰি নাই কিবা অৰ্গানাইজেশ্যন এনেকুৱা নাই হিজ এ গভৰ্ণমেন্ট ডক্টৰ বাট হি ইজ নট পোষ্টেড হিয়াৰ হি ইজ পোষ্টেড ইন নগাঁও বাট তেখেতে আমাক মানে ফ্ৰী কেও হেল্প কৰি দিয়ে সো তেনেকে মিলি হৈ আছে এণ্ড পিপল হেল্প ইটস মানে ফাইনান্সিয়াল মানে ইস্যু কাৰণে কেতিয়াও কামবিলাক ৰৈ যোৱা নাই আজিলৈকে সেইখিনি সদায় মানে ঠিক আছে কেতিয়াও প্ৰবলেম হোৱা নাই So আপোনালোকে যেহেতু দুজনে অকলশৰীয়াকে কাম কৰি আছে তেনে আপোনালোকটো নিজৰ মানে বেলেগ ধৰণৰ কিবা লাইক you must be associated with other things I guess like let me work or something else so এনেকুৱাখিনিত আপোনালোকে কেনেকৈ মেনেজ কৰি আছে এইখিনি বস্তু মানে হয় obviously this welfare thing হয় বুজিছো মানে কেতিয়াবা অলপ টাফ হৈ যায় একচুয়ালি লিমিটেশনসও আছে আজি এটা অৰ্গানাইজেশ্যনে যিমানখিনি লেভেলত কাম কৰিব পাৰিব আমি অফ কোৰ্স সিমানখিনি লেভেলত আমি নোৱাৰো গৈ কিন্তু যিমান দূৰ পাৰো চেষ্টা কৰো আৰু মানে আজি ধৰক এটা ডগ এটা মানে ট্ৰিটমেন্ট চলি আছে তাৰ অফিচৰ পৰা গৈ পেলাই আৰু আজি ভাত খাবলৈ ঘৰলে নগলো মানে স্যান্ডউইচ এটা খাই পেলাই গৈ তাক অলপমান কিবা দৰব লগাব লাগে কিবা কৰিব লাগে তেনেকে কৰি আহিলো তেনেকে মানে যিমান দূৰ পাৰো মেনেজ কৰো কেতিয়াবা হৈ যায় কামৰ কাৰণে ৰেষ্ট্ৰিক্ট হৈ যোৱাৰ কাৰণে কিছুমান কেছ এটেন্ডো কৰিব নোৱাৰো তেনেকুৱাও হৈ যায় কেতিয়াবা যি পাৰো আৰু যিমান দূৰলৈকে মানে শৰীৰটোৱে আৰু মনটোৱে টানে সিমানখিনিলৈকে টানিবলৈ চেষ্টা কৰো আৰু খুব ভাল লাগিছে একচুয়ালি কথাখিনি শুনি your dedication level actually so এখিনিতে মই আমাৰ ভিউয়াৰ্স সকলক ক'ব বিচাৰো যে যদি আপোনালোকৰ ফালৰ পৰা যিকোনো কিবা যদি কোৱেশ্চন আছে or any kind of queries you can put it up in the comment box thank you আমি ট্ৰাই কৰিম যে যদি এনেকুৱা কিবা কোৱেশ্চনছ আহে আমি যাতে এটেন্ড কৰিব পাৰো হয় মেম এতিয়া যেহেতু এটা ভালেমানখিনি সময় আমি পেণ্ডেমিকত যোৱালো মানে গ'ল আমাৰ লাষ্ট 2 ইয়াৰ্স বুলি ক'ব পাৰি সো আপোনাৰ পেণ্ডেমিকৰ যদি আপুনি এক্সপেৰিয়েন্স খিনি কয় হেতু সময়ত আপোনাৰ কেনেকুৱাকে কি মানে দিনবোৰ কটালে আপুনি বা ফৰ দা ওয়েলফেয়াৰ অফ দা এনিমেলস বিকজ হেখিনি সময়ত তাহাতে খাবলৈ ববলৈ একো পোৱা নাছিলে most of the restaurants and the food stalls the food stalls were closed so at that time what was your experience with these animals on the street during the lockdown actually lockdown একদম যদি আৰম্ভণি হয় এবাৰতেই হওক বা আগৰতেই হওক আৰম্ভণিৰ 2-3 ডেজ মানে সাংঘাতিক সাফাৰ কৰে অকল মানে এনিমেলসই নহয় ইনফেক্ট যোনখিনি মানে মানুহ আছে ৰাস্তা থাকে ঘৰ বাৰী নাই নিজৰ লোকৰ হেল্পত জিয়া থাকে তেনেকুৱা মানুহও বহুত বেছি সাফাৰ কৰিছে সো এবাৰ আমি লকডাউনত যোৱাবাৰ আমি এনিমেল ফিডিংটো কৰি আছিলো ৰেগুলাৰলি কৰি আছিলো ফিডিংটো এবাৰ এনিমেলসৰ লগতে আমি মানে মানুহকো আমি ফিড কৰিছিলো 100 people we fed every day during the lockdown for the 20 days জোৰহাটত কমপ্লিট লকডাউন আছিলে হেগিদিন আৰু এনিমেলসৰটো হেতু ফিডিং পাৰ্টটো কৰি আছিলো আৰু মানে লকডাউন টাইমত এক্সিডেন্ট কেছবোৰ ইমান বেছি নাথাকে মানে গাড়ী ঘোৰাটো কম থাকে যে এতিয়া এক্সিডেন্ট কেছবোৰ খুব মানে হৈছে এটা মিটিং সিজন যে কুকুৰবিলাকৰ মানে হেতু কাৰণে অকমান বেছি অলপমান তাহাঁতিও এক্সাইটেড হৈ থাকে হেতু কাৰণে মানে এক্সিডেন্ট কেছবিলাক এতিয়া খুব বেছি আহিছে কিন্তু হেতু টাইমত লকডাউনত মেইনলি আমি ফিডিংয়ে কৰি আছিলো ৰেগুলাৰলি ফিডিং কৰি আছিলো আৰু মানুহেও সাংঘাতিককে সাপোৰ্ট কৰিছে সাংঘাতিককে হেল্প কৰিছিলে লকডাউনত এনেকুৱা আছিল কিছুমান মানে ইউনিভাৰ্সিটি কেম্পাছত কি হয় ল'ৰা-ছোৱালী বিলাকে খুব বেছি মানে ষ্টুডেন্টস বিলাকে কুকুৰবিলাকক খুৱাই ৰাখে এনেকুৱা আছিল কিন্তু লকডাউন টাইমতো সব ঘৰলে গুচি গৈছে সেই ইউনিভাৰ্সিটিৰ ভিতৰত থকা কুকুৰবিলাকৰো তাৰমানে হেৰি হৈছিলে খুব স্টাৰ্ভ কৰিছিলে তাহাঁতি খাবলৈ চাবলৈ পোৱা খিনা মিনা এনেকুৱা হৈ গৈছিলে সো তাহাঁতক যিমান দূৰ আমি পাৰো আৰু গৈ মানে আমি ফিডিং পাৰ্টটো পুৰা কৰিছিলো আৰু যিমান পসিবল আমাৰ দুটাৰ হাতত ইমানটো আমি কৰিছিলো এটা কোৱেশ্চনো আহি আছিল নেকি মই পটককে দেখা নাছিলো মই এবাৰ কোৱেশ্চনটো ৰিড আউট কৰিছো সো what is your view on farm animal cruelty chicken are crammed in small battery cages at farms they are kept in really bad condition in terms of hygiene how to draw the attention of our government towards all this এটো এটা বহুত ডাঙৰ ইস্যু এতিয়া হগল আপুনি এতিয়া মানে বিশেষকৈ আমাৰ লকডাউন ষ্টাৰ্ট হোৱাৰ পৰা মানুহৰ বহুত মানে ইকোনমিক যেতিয়া প্ৰবলেমছ হগল সব মানুহে দেখিছো মানে গাহৰি ফাৰ্ম কুকুৰা ফাৰ্ম এটোৱে মানে স্বাৱলম্বী হোৱাৰ এটোৱে এটা একমাত্ৰ ৱে নিচিনা হৈ গল তাৰমানে আত্মনিৰ্ভৰ হোৱাৰ কিন্তু ইস্যুটো হৈ গল যে এটো এটা প্ৰসেস থাকে লাইসেন্স হ'ব লাগিব যোনখিনি মানে স্লটাৰ হাউসেস আছে তাৰো কিছুমান নিয়ম আছে যে এটা একদম ঠুক খুৱাই পেলাই আমি একেলগতে গুটেই খোপাক হেৰি চিকেন খিনিক একেলগতে আমি তেনেকে ৰাখিব নোৱাৰো তাহাঁতক ফুড ওয়াটাৰ সাপ্লাই দিব লাগিব তাহাঁতৰ ট্ৰান্সফাৰৰ কিছুমান নিয়ম আছে ট্ৰান্সফাৰ কৰোঁতে আমি দেখিছো একদম ঠেচি ভৰাই নাই মানে ভাবিলে কিবা লাগি যোৱা নিচিনাকে যে ইমান গৰমত ইমানখিনি একেলগতে সোমাই পেলাই আনি আছে আৰু তাহাঁতি হয়তো ৰাস্তাতে চাগে কিছুমান মৰি গৈছে আমি যদি নিজক
নিজকে তাহাঁতৰ ঠাইত কৈ পেলাই ৰাখো তাৰমানে এটা এটা আনইমেজিনেবল পেইন তাহাঁতৰ যেতিয়া স্লটাৰটো হোৱাৰ টাইমতকৈ বেছি পেইন তাহাঁতি সেইখিনিত ফেচ কৰিছে চ' সেইখিনি আছে আৰু প্লাছ এনেকুৱা কিছুমান ৰুলছ আছে যোনটোৱে কয় যে when one animal is being slaughtered the other animals cannot see it তাক বেলেগকে ৰাখিব লাগে সি চাই থাকিব নোৱাৰে কাৰণ অবভিয়াছলি তাহাঁতৰ সিমানটো ব্ৰেইন আছে তাহাঁতি বুজি পায় যে ইয়াক এতিয়া কাটি আছে ইয়াক এনেকে কাটিছে মোকো কাটিব এনেকে চ' দ্যাট সাইকলজিকেল মানে এফেক্ট দ্যাট ইজ ক্ৰিয়েটেড বিকজ অফ ইট এইটো এটা সাংঘাতিক এটা এফেক্ট থাকে আমি যদি কম্পেয়াৰ কৰি চাওঁ আমি যদি দেখি থাকো যে আমাৰ ওচৰত মুখৰ আগত এটা মানুহ এটা কাটি আছে আৰু নেক্সট মোৰ টাৰ্ণ তেতিয়া কেনেকুৱা লাগিব চ' সেইখিনি ৰুলছ আছে যোনখিনি কিন্তু ফলো একেবাৰেই নহয় সেইখিনি আমাৰ মিউনিচিপালিটিয়ে একেবাৰে গ্ৰাউণ্ড লেভেলত চাব লাগিব আৰু আমি এজ কনচিয়াছ চিটিজেনছ আমি কি কৰিব লাগিব যে আমি কোনোবাই যদি নন ভেজ খাইছো মইতো চবকে ক'ব নোৱাৰো যে কোনোবাই তুমি নন ভেজ নাখাবা মইতো ল বনাব নোৱাৰো যে নন ভেজ খাব নালাগে যদি কোনোবাই খাইছেও তেতিয়াও এটলিষ্ট আমি ইমানটো কনচিয়াছ হ'ব পাৰো যে যোনখন মানে স্লটাৰ হাউচত যোনখন দোকানত এই নিয়মবোৰ ফলো নাই হোৱা সেইখনৰ পৰা নলৈ পেলাই আমি অন্য এখন দোকানৰ পৰা লওঁ য'ত সেইখিনি ফলো হৈছে তাৰ কাৰণে কিজানি আমি অলপমান দূৰো যাব লগীয়া হ'ব পাৰে সেইখিনি আমি কৰিব পাৰো আৰু আমি কি কৰিব পাৰো আমিও এনকুৱাৰী কৰিব পাৰো আজিকালিতো মোবাইলটো হাতে হাতে আছে আমি লাগিলে ভিডিঅ' বনাই আমি হেৰি কৰিব পাৰো আমি হেৰিলে মিউনিচিপালিটিলে হওক বা আমাৰ MLA হওক আমি এই কথাখিনি আমি পোৱাব পাৰো তাৰ পিছত কিন্তু একচুৱেলি দে আৰ বাউণ্ড টু টেক এন একশ্যন যদি তেওঁলোকে একশ্যন লয় যদি তেওঁলোকে এনকুৱাৰী কৰে এনেকুৱাও হ'ব পাৰে যে কিবা এটা কম্প্ৰমাইজ হৈ গ'ল সেইটো আমি আকৌ গৈ পেলাই আমি ফলো আপ কৰিব পাৰো যে কি হ'লগে এইটো ইছ্যু এজ ইণ্ডিভিজুৱেলছ আমি গোটেই পৃথিৱীৰ স্লটাৰ হাউচেছখিনি প্ৰব্লেম চল্ভ কৰিব নোৱাৰো কিন্তু এখন বা দুখনৰতো পাৰিম চ' আমিও অলপমান টাৰ্ণ হ'ব লাগিব প্ৰব্লেমটো হৈ গৈছে যে আমি বহুত ইজি হৈ গৈছো ন এই ওচৰ দোকানখনে যায় আজি নতুনকে ব্ৰইলাৰ দোকানখন খুলিলে সেইখন একেবাৰে ওচৰতে যা তাৰপৰা লৈ আহে সেইখনৰ লাইচেঞ্চ আছে নে নাই সেইখনৰ নিয়মবোৰ ফলো হৈছে নে নাই সেইখনৰ ক'ৰ পৰা আহিছে ফাৰ্মত কেনেকে ৰাখিছে অকণমান আমিওতো কনচিয়াছ হ'ব লাগিব আমাৰ চাৰাউণ্ডিংছত কি হৈ আছে সেইটো লৈ বাকী যোনখিনি অথৰিটিজ আছে তাহাঁতৰতো প্ৰব্লেম আছে এইবিলাক বস্তু একো চোৱাই নহয় কাৰণ তাহাঁতি এটা কমোডিটি আলু পিঁয়াজৰ নিচিনা ট্ৰিট কৰা হয় স্পেচিয়েলি ব্ৰইলাৰ্ছ বিলাকক এতিয়া মই এটা ব্ৰইলাৰ্ছৰ এটা এক্সপিৰিয়েঞ্চ কওঁ হা আমাৰ ওচৰতে এখন ব্ৰইলাৰ মানে আমাৰ স্কুল এখন আছে স্কুলৰ ওচৰতে এখন ব্ৰইলাৰ দোকান আছিলে তাৰ ব্ৰইলাৰ কেইটা মানে আপোনাৰ 3টা মুৰ্গী হা 3টা ব্ৰইলাৰ মুৰ্গী তাত থৈ পেলাই মানে যোনটো তাৰ মানে মালিকটো সি গুচি গ'ল 3 দিনলৈ সি ক'বালে গুচি গ'ল এতিয়া 3 দিনলৈ ব্ৰইলাৰ কেইটাক একো খাবলৈ নিদিয়ে আমি চকুৰ আগত দেখি আছো আমি কি কৰিলো কিবা বিস্কুটৰ গুৰি হওক কিবা কিবি যি পাৰো আৰু আমি পানী অকমান এনেকে তাহাঁতক খুৱাবলৈ ললো খুৱাবলৈ দেখি লাহে লাহে দেখিলো যে ব্ৰইলাৰ কেইটা আমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবলৈ ল'লে আমি যেতিয়া সেইখিনি যেতিয়া আমি পাৰ হৈ যাওঁ তাহাঁতি কুকুৰৰ নিচিনাকে বিশ্বাস কৰা মানে কুকুৰৰ নিচিনা উঠি আহে হাত ভৰি মাৰি পেলাই তাহাঁতি খুজি মানে খাবলৈ মানে কি যে সেই ব্ৰইলাৰ মুৰ্গীটো যাক আৰ্টিফিচিয়েলি ইনজেক্ট কৰি পেলাই ডাঙৰ কৰি পেলাই আমি খাবৰ কাৰণে তাক এইখিনি হেৰি কৰিছো ইউজ কৰিছো সেই মুৰ্গীটোৰ কিন্তু ফিলিংছখিনি একেবাৰে আমাৰ ঘৰত থকা পেট ডগটোৰ নিচিনা চ' সেইখিনি অন্তত আমি চাব পাৰোঁ ব্ৰইলাৰ বিলাকক একো খাবলৈ নিদিয়ে জানা বিকজ দে অলৰেডি ফেট ন দে নট ইভেন ফেড এনিথিং আমি যোন জাগাত সুধিলো ব্ৰইলাৰ খাবৰ কাৰণে ক'তো আমি একো দানা চানা বিচাৰি নাপালো ব্ৰইলাৰ নোখোৱাই নহয় ব্ৰইলাৰটো তেনেকুৱাই থাকে নাখায় এনেকুৱা লেভেলত অত্যাচাৰ চলি থাকে চ' উই হেভ টু বি কনচিয়াছ উই হেভ টু ইনভলভ অথৰিটিজ উই হেভ টু ইউজ social media or any kind of media to create awareness among people and we have to be conscious it's not just blaming others we also have to analyze ourselves also what we are doing in this regard so এইখিনি বহুত কাম কৰিবলগীয়া বস্তু বাকি আছে যোনটো চাই মানে তোমাৰ দুখ লাগি যাব এইখিনিত তেখেতৰ কুৱেশ্যনটো আছিল যে মানে গভৰ্ণমেণ্টক আমি কেনেকে ইনভলভ কৰিব পাৰো বা এনেকুৱা ধৰণৰ আছিল প্ৰশ্নটো তাৰ মানে একচুৱেলি লজটো অলৰেডি আছে আমাৰ হয়নে লজটো অলৰেডি আছে হয় মানুহৰ মাজত সজাগতা আনাটোহে একচুৱেলি এতিয়া মেইন সজাগতা আনাটো আৰু লজৰ কাৰণে যোনটো বহুতে লাগি আছে আমি বাৰু লজৰ এইখিনিত আমি পাৰ্ট এইখিনি ৰোল প্লে কৰা নাই কিন্তু বহুত মানুহ আছে যে লটো আছে কিন্তু পেনাল্টিটো খুব কম ন পানিশমেণ্টটো খুব কম পানিশমেণ্ট হাৰ্ডলি আমি দেখিছো ইমান ক্ৰুৱেলটি হৈ থাকে কি পানিশমেণ্ট হয় 50 টকা ফাইনে হৈ আছে এতিয়া চ' লটো চেঞ্জ কৰাৰো মানে দৰকাৰ আছে আৰু আমি এইবিলাক এতিয়া ধৰা আজি ৱেবিনাৰ হৈছে আজি কিবা হৈছে এইখিনি থ্ৰুৱেদিটো আমি আমাৰ নিজৰ পাৰ্টটো কৰিব লাগিব আৰু গভৰ্ণমেণ্টকো ফ'ৰ্চ কৰিব লাগিব যাতে লখিনি এপ্লাই হওক ইমপ্লিমেণ্ট হওক চ' সেইটো আছে লটো চেঞ্জ কৰা দৰকাৰ আছে বাট ষ্টিল দেয়াৰ আৰ লজ যোনটো মানুহে নাজানে আই চাপ'জ ল কথা যদি কোৱা আজি বেলেগ এটা টপিকত কৈছো এতিয়া ইণ্ডিয়ান বাৰ্ডছ বিলাক ৰখাটো কেজত ৰখাটো ইট ইজ ইলিগেল উই কেনট কিপ ইণ্ডিয়ান বাৰ্ডছ এজ পেট because it is suppose as the Indian parrot to juntu it is becoming endangered because mostly because people are keeping it as pets it's not that okay moi ekdam naturally nisina ke rakhu so moi mukhot rakhim it's not natural to that parrot to live in a compact environment so hekhini janu kiman manuhe jane maximum je parrot eta puhi ase onno chorai eta puhi ase teoloke nadane je illegal still they are doing it so ami awareness create koribo lagibo Ajmeri, can you please mute yourself? Yes, thank you. So this is all about the laws and everything, like actually kind of the negative things actually. Yes. So I would like to hear something positive about your experience, like something success story or anything you'd like to share with us. There are a lot of positive things actually. Today we've mostly discussed the negative things, the challenges and all, but it is very
this work, you had asked me one question that how do we manage the time and all those things. You can manage the time, seeing an animal recover. That is the biggest gift that you can give to yourself. And about me, about our success story, I would say that we have not done a very big change. We've not touched any milestone yet. We're just doing our little bit. About success stories, there are many. One of them is Missy, of course, who we have brought to our own home. That's why we see her every day, and that's why she seems to be the biggest success story. There are others also. We had gotten an abandoned Labrador adopted by, we got her treated, and then now she's very happy in her new home. There are indie dogs that we have gotten adopted, and now they're very happy. They're like the kings and queens of their homes, and so all those things are very satisfying. There's another case that we are dealing with recently. Yesterday, I had told you, I have to go for this thing. There's a scheduled rescue. So there's one dog that we have. One of my friends, Ajmeri, she's doing a lot of work individually. I think you'll be surprised with the amount of work that she's doing. She's fostering that dog, and we are trying. It's the one with the broken spine. He had a road accident, and yesterday that dog that was not able to get up on its own, suddenly he sat up. Okay, and when he sat up, it was like a celebration. Oh, he's recovering. It was a kind of feeling that I couldn't sleep properly last night. Thinking about that, the day when he will walk. That kind of that emotion that is created from when a dog or when any animal recovers. That's a beautiful feeling. There was another case where I was not involved. It was my husband did it. There was a parrot that was kept in a cage for a very long time, in a small cage. It grew old, so it wasn't able to fly anymore. So my husband asked the family to give the parrot to him. The family gave it to him, and then he taught the parrot to fly. Actually, he used to literally give training sessions to the parrot. The parrot used to be very angry. Oh, I cannot fly. Don't do this to me. But then gradually, within some months, it could fly. And then one day it flew away. So that feeling when it flew away, it's just so freeing, and it's so beautiful, because a parrot's lifespan is 49 to 50 years naturally when it is in a natural habitat. But when it is kept in a cage, it might not even survive for more than 2 years. So it's very satisfying when if you see a free thing getting freed. So all those things are so rewarding and so beautiful that even though there are so many challenges, you would never want to leave this field. I think you all have experienced this. You know it very well, since you've also been working for animals for a very long time. So you probably know this, right? Yes, actually, these are the little things that keeps us going. Actually, yes, exactly. মানে little things বুলি ক'লেও actually wrong হ'ব. আমাৰ কাৰণে এইখিনিতে মানে বহুত ডাঙৰ এটা পজিটিভ যোনটা ভাইব দিয়ে, এটা এনিমেলক বচুৱাই হওক বা অকমান কিবা এটা ভাল কৰিব পৰাটো, that is the ultimate happiness, So আৰু এইখিনিতে মই যিহেতু আমি ইণ্ডিভিজুৱেল লেভেলত কাম কৰাৰ কথা আমি পাতি আছিলো, তো মই বিচাৰিম যে আপুনি আমাৰ যোনখিনি ভিউৱাৰ্ছ আছে, কোনোবা তাৰ ভিতৰতে ইণ্টাৰেষ্টেড থাকিব পাৰে যে ইণ্ডিভিজুৱেল লেভেলত ষ্টাৰ্ট কৰিব বিচাৰিছে, বা যিহেতু maybe some are clueless or don't know where to start exactly. So would you like to tell about it, like from your experience, যে কেনেকে ক'ৰ পৰা ষ্টাৰ্ট কৰিব পাৰি বা কি সৰু সৰু কাম কৰি আমি ডিফাৰেন্স এটা আনিব পাৰো এনেকুৱা ষ্ট্ৰীট এনিমেলছ হওক বা তাহাঁতৰ লাইফত? Welfare কাৰণে definitely I would love to share that. In fact, একেবাৰে মই কেইটামান লেভেলত আমি এইটো বস্তু কৰিব পাৰো বুলি একচুৱেলি ভাবো. আমাৰ লাইফলা বহুত বিজি, একদম টাইম নাই, একদম ৰাতি আহি বহুত দেৰিকে ঘৰ সোমাও, এনেকুৱা. সো সেইকাৰণে বৰ টান হৈ যায় মানে এইখিনি কাম কৰিবলৈ অকলশৰীয়াকে. কিন্তু একেবাৰে সৰু লেভেলত, একেবাৰে লেভেল 1ত যদি আমি ইণ্ডিভিজুৱেলি কৰিম বুলি ভাবো, তেতিয়াহ'লে আমি আমাৰ যদি সাৰাউণ্ডিংছটো লৈ অকমান কনচিয়াছ হওঁ, তেতিয়াহ'লে আমাৰ ফাৰ্ষ্ট লেভেল ইজ ডান. ফৰ এক্সাম্পল, আজি সাপোজ আমি খিৰিকীখন খুলিছো বা খিৰিকীখন মাৰোতে চাইডত জেঠি এনেকে সোমাই থাকে, জেঠি তোৰ গাত কেতিয়াবা হয় কি আমি লৰালৈকে খিৰিকীখন খুলিলো কি চেপা খাই মৰিয়ে থাকে। সেইটো যদি আমি অকমান কনচিয়াছ হওঁ, আমি এবাৰ টকটকাই দিওঁ খিৰিকীখনত, যাতে আমি মৰাৰ আগতে জেঠিটো ওলাই যায়, তাৰ লাইফটো বাচি গ'ল। সেইখন এনেকুৱা নহয় যে মই কিনো বৰ ডাঙৰ কামটো কৰিলো, ইট ইজ আ বিগ থিং। তাৰ কাৰণে তাৰ লাইফটো বাচি গ'ল। চ' সেই সৰু সৰু কনচিয়াছনেছবোৰ, ওচৰতে বোলে কুকুৰ এটা আছে, সি বোলে বৰ একদম মুখখন মেলি এনেকুৱা জিভাখন উলিয়াই থৈছে, মানে কি তাৰ পিয়া লাগিছে চাগে, পানী অকণ দি দিওঁচোন, অকণমান যদি আমি চাই চিতি যাওঁ, ক'ৰবাত বোলে চৰাই এটা আছে, তাৰ পাখিখন অলপমান মেল খাই আছে, কি হ'ল, দুখ পালে নেকি, কিবা এটা কৰিব পাৰি নেকি তাৰ কাৰণে, সেই মিনিমাম কনচিয়াছনেছটো। আমাৰ ঘৰত যে ৰিচেণ্টলি ভেকুলী এটা সোমাইছিলে, ভেকুলীটো মানে পাতবেং আছিলে, পাতবেংটো অকণমান ডেঞ্জাৰাছ হয় ন, তাক উলিয়াবৰ কাৰণে বহুত কিবা কিবি আমি তাৰমানে কৰিবলগীয়া হ'ল, মানে যোগাৰ কৰিবলগীয়া হ'ল বেছিকেলি। চ' সেইখিনি আমি যোগাৰখিনি কৰিলো। তাক এতিয়া বহুত আছে যে মাৰি পেলাব, এবাৰ চেটেপকে মাৰি পেলালে মৰি থাকিলে, কিন্তু তাৰ লাইফ হয়। চ' যিমান দূৰলৈকে আমি পাৰো, মই কোৱা নাই যে পঁইতাচোৰাটো আহি তুমি তোমালোকক পুহিলো আহি, বাট যিমান দূৰলৈকে পাৰো তাক নমৰাকে থকাটো ইম্পৰ্টেণ্ট। ত' সেইখিনিয়ে ফাৰ্ষ্ট লেভেল, দেট ইজ দ্য ফাৰ্ষ্ট লেভেল অফ ৱৰ্কিং ইণ্ডিভিজুৱেলি। ছেকেণ্ড লেভেলত তুমি আহিব পাৰা যে আমি ঘৰৰ ফ্ৰণ্টত আমি এটা দি থলো, মাটকা এটা দি থলো পানী খাবৰ কাৰণে, কুকুৰ মেকুৰী গৰমত তাহাঁতি পানী অকণ খাবলৈ পাব, কিবা এটা খোৱা বস্তু দি থলো, চৰাইৰ কাৰণে আমি কিবা এটা দি থলো, সেইখিনি আমি কৰিব পাৰো। আৰু মই ভাবো ইণ্ডিভিজুৱেল লেভেলত মষ্ট ইম্পৰ্টেণ্ট যদি আমি কিবা কৰিব পাৰো, দেট ইজ এডপ্টিং এন এনিমেল। ক'ৰবাৰ কিনি আমি এনিমেল এটা আনিছো, ব্ৰিডিং ইণ্ডাষ্ট্ৰীটো আমি প্ৰমোট কৰিছো, সেইটোৰ ঠাইত আমি যদি এটা নিডি এনিমেলক আমাৰ ঘৰলৈ লৈ আনো, মইতো ভাবো ইণ্ডিভিজুৱেলি ইয়াৰ ৱৰ্ক ইজ ডান।
নেক্সট যোনটো তুমি কৰিবা এক্সট্ৰা লেভেল হ'ব সেইটো নিজৰ ৰেছপন্সিবিলিটিখিনি কমপ্লিট হৈ যাব যদি এটা ডগো আনি পেলাই আমি নিডি ডগ এটা ষ্ট্ৰে ডগ এটা যদি আমি আমাৰ ঘৰত আনি পেলাই এডপ্ট কৰাব পাৰোঁ তাতকে বেছি যদি কোনোবা ইণ্ডিভিজুৱেলি কৰিব পাৰে ভেকচিনেশ্যন কৰাব পাৰে সাপোজ লোকেলিটিত কোনোবা দুটা পাপি জন্ম হৈছে তাহাঁতৰ 2 মাহ 2.5 মাহ হোৱাৰ পিছত তাহাঁতক ডিৱাৰ্মিংটো কৰিব পাৰে ভেকচিনেটটো কৰিব পাৰে তেতিয়া তাহাঁতৰ লাইফটো অকণমান বেটাৰ হৈ যাব তেনেকে সৰু লেভেলত আমি কৰি যাব পাৰোঁ ইট ইজ পচিবল ফৰ এভৰিৱান যিমানে বিজি নহওক মানুহ চাৰাউণ্ডিংছটোৰ লগততো কানেক্ট হৈয়ে থাকিব লাগিব চাই থাকিব লাগিব চ' সেইখিনি মই ভাবোঁ ইণ্ডিভিজুৱেলি মানুহে কৰিব পাৰে হয় আৰু ইমানখিনি কামৰ মাজত ব্যস্ততাৰ মাজত do you feel lack of consistency while working for them? Yes, sometimes, কালি কি হ'ল মোৰ মিছি বিৰাট ধ্বংসকাৰী তাইক কিবা দিবলৈ হ'লে তাই ফালি পেলাব এনেকুৱা she's just like that, we cannot change her now because she's already an adult. এতিয়া তাই কালি দৰজাখন আমাৰ ৰুমটো ফুটা কৰি পেলালে without any reason, she's just broken the door. I was like মই নোৱাৰিম নেকি আৰু এইবোৰ কৰি থাকিবলৈ নোৱাৰিম আৰু so there are some times when you just get tired, but then সেইটোৱে তুমি আগতে কোৱা নিচিনাকে যেতিয়া এটা ৰিকভাৰ হৈ যায় যেতিয়া তাৰ লাইফটো ভাল হৈ যায় নিচিনা লাগে তেতিয়া লাগে যে ঠিক আছে আজি নোৱাৰিলো কাইলৈ যাম কাইলৈ কৰিম. So that keeps us going, and sometimes of course we have to take out time for ourselves. We need rest, mental peace lage ketiaba rest lage, so we do that, we take break. Enuka nohoy je ekdom hoday samane ami lagi thakiba pari, so we have taken breaks and we do take breaks, but then jiman paru I think what is important is not to restrict, not to constrain yourself. Then you'll yourself also be mentally healthy and you'll be able to do the work also. Bhagor lagi gole roi dia tar pisote ako bhagor to mori gole ako uthi ja tenekwa ar kotha to. So আপোনালোকৰ future expect ki LOLO লৈ কিনি বা all this work you guys have been doing, so what's your future expect? Any future planning regarding the page or whatever you call it? Yeah, future expectation or future planning, I think for every person working for an animal is a shelter house. So sometimes it's very frustrating when you don't get a foster home, when you cannot bring every dog to your own house. It becomes very difficult to treat them on the street. So we have a big dream of having a shelter house someday, full-time shelters or at least 5-10 ami dogs rakhibo paro hekini karone, but there's a long way to go, but I'm sure someday we will have something called LOLO home for needy animals. So that is the future plan. Otherwise we'll just keep going like this. One day probably our dream will come true. That's really nice actually. Yeah, মানে শুনিয়ে ভাল লাগিছে like animal shelter, because আমাৰ ইয়াত যেহেতু ইমান কম নহয় like গুৱাহাটী মানে লোৱাৰ আসাম ফালে আছে চাগে, but আমাৰ মানে আপাৰ ফালে অলপ কম হৈ যায় নহয় জানো? বহুত কম ইয়াত shelter তেনেকে নাই, মইতো নাই দেখা মানে আৰু গুৱাহাটীত ৰাখিব পৰা হস্পিটেলো আছে, আমাৰ ইয়াতো সেইটো ফেচিলিটি নাই ন. সাপোজ ফ্ৰী ডগ এটা আমি ট্ৰিটমেণ্ট কৰাইছো তাক আমি ৰাস্তাতে থৈ দিব লাগিব unless and until somebody agrees to foster it, কাৰণ ইয়াত হস্পিটেল চিষ্টেম নাই, আনকি পেইড হস্পিটেল হ'বলৈ হ'লে আমি পে কৰি পেলাই তাত ৰাখিম, আনকি সেইটোৰো ফেচিলিটি ইয়াত নাই। চ' বৰ চেলেঞ্জিং হৈ যায়, আমাৰ নিচিনা জেগাতো আৰু বেছি চেলেঞ্জিং মানে, সেইকাৰণে shelter এটা লাগে। আৰু at times it's a real challenge actually যে ক'বাত আপোনাৰ এটা animal rescue কৰিব মন যাব, but you don't have a foster, you don't have a space to keep it, right? So you must, I think that's the biggest challenge ever, because ৰাস্তাত তাক ট্ৰিটমেণ্ট কৰিব নোৱাৰি নহয়, তাক ট্ৰিটমেণ্ট কৰি থাকিবা তুমি, হেৰি কৰি থাকিবা, ৰাতিটো থৈ আহিবা দেখিবা মানুহে ক'বা মাৰিয়ে পেলালে, কিছুমান থাকে নহয় তেনেকুৱা। চব বিৰাট বেছি টান, ফষ্টাৰ নাপাবলৈ হ'লে আমাৰ কামেই পচিবল নহয়, সেইকাৰণে শেল্টাৰ এটা নহ'লে একদম বহুত আধা ইনকমপ্লিট নিচিনা লাগে কামটো। আৰু at times বহুত মানুহ এনেকুৱা দেখা যায় য'ত আপোনাৰ ফষ্টাৰ বুলি ক'লে একচুৱেলি নাজানে যে what it is, like আমি যদি কওঁ যে আমি এটা ডগ আমি ৰেস্কিউ কৰিছো বা এটা কেট ৰেস্কিউ কৰিছো, আপোনালোকে ফষ্টাৰ কৰিব পাৰিব নেকি বা শেল্টাৰ দিব পাৰিব নেকি, তো বহুত মানুহ মিসকনসেপচন আছে ন, so would you like to talk about this foster thing or the shelter? ফষ্টাৰটো হৈ গ'ল এটা টেম্পৰেৰী বস্তুহে, এসপ্তাহৰ কাৰণে বা 10 দিনৰ কাৰণে এটা এনিমেলক ৰাখি আকৌ তাৰ জেগাত এৰি দিব লাগে, সেইটোৱে হৈ গ'ল। তাক কেইদিনমানৰ কাৰণে ফষ্টাৰ কৰিলে, আজি এজনে কৰিলে কাইলৈ বেলেগ কোনোবাই কৰিলে, তাকতো প্লেচ এটা লাগিব ৰিকভাৰ হ'বৰ কাৰণে, কিন্তু সেইটো একজেক্টলি অকল ফষ্টাৰ নকৰো বুলি কোৱা মানুহজনৰ গাতে দুখ নহয়, কেলে কাৰণ আজি চাপোজ আমি দেখিছো কিছুমান, আমি কুকুৰ এটা চাপোজ আনিছো, আনি পেলাই তাক ট্ৰিটমেণ্ট কৰিছো, যেতিয়া তাক আকৌ সেই একে জেগাত আমি এৰি দিবলৈ যাওঁ নহয়, তেতিয়া তাৰ মানুহবিলাকে আপত্তি কৰে, মানুহবোৰে এইটো কুকুৰ আনি দিছে আপোনালোকে, কুকুৰ ইয়াত থৈ গৈছে, আৰু এইটো জেগাৰ পৰাই লৈ গৈছিলো, এইটো জেগাতে আকৌ ভাল হোৱাৰ পিছত এৰি থৈ আহিবলৈ আহিছো, তাকতো আমি ৰিহেবিলিটেট কৰিব নোৱাৰো নহয়, তাক একেটা জেগাতে হেৰি কৰিব লাগিব, এৰি দিব লাগিব, সেই বস্তুটো মানুহে চেলেঞ্জ ক্ৰিয়েট কৰে, সেইকাৰণে মানুহে ফষ্টাৰ কৰিবলৈ ভয় কৰে যে মই ৰাখি থম, মোক ঘৰ পাছ দি নিনিয়ে মই কেনেকে ৰাখিম, মইতো পুহিব নোৱাৰো, which is a genuine fear actually. So সেইখিনি কাৰণে গোটেই চব মানুহে মিলি পেলাই অলপমান কামবিলাক কৰিব পাৰিলে হ'ব, কিছু